যুদ্ধৰ উকমুকনি অৰুণাচলত। বিৰোধী যুদ্ধং দেখি সংসদত চৰকাৰে আলোচনা নকৰে সীমান্তৰ পৰিস্থিতি। সদন ত্যাগ ঐক্যবদ্ধ বিৰোধী, কিন্তু ভাৰতৰ বিৰুদ্ধে চীনৰ এয়া মাত্ৰ ট্ৰেইলাৰ হেনেকি। চলিত বৰ্ষৰ 16 অক্টোবৰত বেইজিঙত 23% প্ৰতিনিধিৰে অনুষ্ঠিত হৈছিল কমিউনিষ্ট পাৰ্টিৰ ৰাষ্ট্ৰীয় অধিৱেশন। সেই অধিৱেশনতেই এখন বিশাল পৰ্দাত প্ৰদৰ্শন হৈছিল এটা বিশেষ দৃশ্য। দৃশ্যটো আছিল 2020 চনৰ 15 জুনত গালৱান উপত্যকাত ভাৰত আৰু চীনা সৈন্যৰে হোৱা সংঘৰ্ষৰ। সেই ঘটনাই প্ৰমাণ কৰে ভাৰতৰ প্ৰতি এতিয়া কি মনোভাৱ ৰঙা চীনৰ। 1962 চনৰ সংঘৰ্ষৰ পাছত শ্বি জিনপিঙৰ শাসনকালত ভাৰতৰ বিৰুদ্ধে অধিক সক্ৰিয় হোৱা দেখা গৈছে চীনক। শ্বি জিনপিং 2013 চনত শাসনত অধিষ্ঠিত হোৱাৰ পাছত 2017 চনত ডকলাম, 2020 চনত গালৱান আৰু 2022 চনত অৰুণাচলত সৃষ্টি হ'ল সংঘৰ্ষৰ। কিন্তু এয়া মাত্ৰ ট্ৰেইলাৰ নেকি? আগন্তুক দিনত ভাৰতৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব নেকি চীন? এই প্ৰশ্নৰ আঁৰতো আছে বিশেষ কিছুমান কাৰণ। কাৰণ টাইৱানতকৈ এতিয়া অধিক সহজ লক্ষ্য হিচাপে পৰিগণিত হৈছে ভাৰত। টাইৱানক আক্ৰমণ কৰিলে আমেৰিকা, জাপান আৰু অষ্ট্ৰেলিয়াৰ সন্মিলিত শক্তিৰ সৈতে মোকাবিলা কৰিব লাগিব চীনে। কিন্তু চীনা সৈন্যৰ বাবে ভাৰত এতিয়া নিঃশংক বন্দুক। কাৰণ চীনে ভাৰতৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিলে আমেৰিকাকে ধৰি বিশ্বৰ পশ্চিমীয়া শক্তিৰ সমৰ্থন আদায় কৰিবলৈ ভাৰতক যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব। উল্লেখ্য যে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধত ভাৰতৰ মধ্যমপক্ষী ভূমিকাই বিতুষ্ট কৰি ৰাখিছে ইউৰোপক। সমান্তৰালভাৱে হিমালয়ৰ দৰে ভৌগোলিক অৱস্থিতিত আমেৰিকাৰ সৈন্যই ভাৰতক সহায় কৰাটো সহজ নহ'ব। একে সময়ত চীনে ভাৰতক আক্ৰমণ কৰিলে পাকিস্তানে সমৰ্থন দিব পাৰে চীনক। কেৱল সিমানেই নহয়, চীনত ক্ৰমাগতভাৱে উত্থান ঘটা আভ্যন্তৰীণ বিদ্ৰোহক দমন কৰিবলৈ শ্বি জিনপিঙে আশ্ৰয় ল'ব পাৰে যুদ্ধৰ। গণ অভ্যুত্থানক প্ৰতিহত কৰি ৰাখিবলৈ শ্বি জিনপিঙৰ সৈন্যই সঘনে সন্ধান অব্যাহত ৰাখিব পাৰে ভাৰতীয় সীমান্তত। এনে এক প্ৰেক্ষাপটত কমিউনিষ্ট পাৰ্টিৰ পৰৱৰ্তী অধিৱেশন তথা 2027 চনলৈ ভাৰতৰ বিৰুদ্ধে অধিক কঠোৰ হৈ ল'ব পাৰে ৰঙা চীন। অন্যহাতে সীমান্তৰ পৰিস্থিতিক লৈ দেশৰ ৰাজনীতিত চলিছে তুমুল বিতৰ্ক। যুদ্ধক্ষেত্ৰত পৰিণত দুই সদন, চীন ভাৰতৰ সংঘাত সন্দৰ্ভত দ্বিতীয় দিনা উত্তাল ৰাজ্যসভা আৰু লোকসভা। বুধবাৰে চীন ভাৰতৰ সংঘাত সন্দৰ্ভত ৰাজ্যসভাত একত্ৰিত হ'ল 17টাতকৈও অধিক ৰাজনৈতিক দল। চীন ভাৰতৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আলোচনা নকৰাৰ অভিযোগ তুলি সদন ত্যাগ কৰে কংগ্ৰেছ, ৰাষ্ট্ৰীয় জনতা দল, আম আদমি পাৰ্টি, ADMK, CPI, জনতা দল, DMK আৰু তৃণমূল কংগ্ৰেছকে ধৰি সন্মিলিত বিৰোধীয়ে। ৰাজ্যসভাৰ বিৰোধী দলপতি মল্লিকাৰ্জুন খৰ্গেই চীন ভাৰতৰ সংঘাত সন্দৰ্ভত আলোচনা কৰাৰ প্ৰস্তাৱ দাঙি ধৰিছিল সদনত। কিন্তু আলোচনাৰ অনুমতি নিদিয়াৰ অভিযোগ তুলি সদন ত্যাগ কৰে বিৰোধীয়ে। আনফালে একেটা বিষয়ক লৈ উত্তাল হৈ পৰে লোকসভাও। চীন ভাৰতৰ সংঘাতৰ প্ৰসংগ লোকসভাত উত্থাপন কৰি কংগ্ৰেছ সাংসদ অধীৰ ৰঞ্জন চৌধুৰীয়ে কয়, 1982 চনৰ চীন ভাৰতৰ সংঘাত সন্দৰ্ভত সদনত আলোচনাৰ বাবে অনুমতি প্ৰদান কৰিছিল স্বয়ং তদানীন্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে। কিন্তু বৰ্তমানৰ শাসনাধীন চৰকাৰে চীন ভাৰত সীমান্তৰ শেহতীয়া পৰিস্থিতিৰ আলোচনা কৰিব নিবিচৰাৰ অভিযোগ বিৰোধীৰ। অভিযোগ তুলি সোনিয়া গান্ধীসহ কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছৰ সাংসদে লোকসভাৰ সদন ত্যাগ কৰে।